বন্ধুসকল, আজিৰ দিনত এক ডলাৰ মানে ইণ্ডিয়ান ৰুপিজত 74 ৰুপিজ। কিন্তু আপুনি 1917 চনৰ এই ডলাৰৰ হিচাপ শুনিলে আচৰিত হৈ ৰ'ব। আপোনালোকে ফেচবুকত যোনবোৰ বস্তু পোষ্ট কৰে সেইবোৰ ক'ত ষ্ট'ৰ হয় আপুনি জানেনে বাৰু? চ' আজি আমি এই ভিডিঅ'টোত এনেকুৱা কিছুমান ইণ্টাৰেষ্টিং তথ্যৰ বিষয়ে কথা পাতিম, যিবোৰ শুনিলে আপুনিও আচৰিত হৈ ৰ'ব। চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত সকলোতকৈ আগত পায়। নাম্বাৰ 5, গেলিলিও আমাৰ ইতিহাসৰ এজন মহান ছাইণ্টিষ্ট আছিল। এইটো আমি সকলোৱে নিশ্চয় জানো, আৰু আমি এইটো জানো যে এনেকুৱা মহান ব্যক্তি যেতিয়া মৃত্যু হয় তেতিয়া সেই ব্যক্তিজনৰ কিবা বস্তু বহুত ভালকৈ মিউজিয়ামত ৰখা হয়। ঠিক তেনেকৈয়ে গেলিলিওৰ মিডল ফিংগাৰ অৰ্থাৎ মাজৰ আঙুলিটো ইটালীৰ এটা মিউজিয়ামত আজিও ৰখা হৈছে। নাম্বাৰ 4, বন্ধুসকল, আমি দেখিছোঁ যে কইনাজনীৰ ড্ৰেছবোৰ বাকী মানুহবোৰতকৈ বহুতেই বেলেগ হয়, সিহঁতৰ বাবে স্পেচিয়েলি এনেকুৱাকৈ লোৱা হয়। ঠিক তেনেকৈ এখন বিয়াত এজনী কইনাই এনেকুৱা এযোৰ ড্ৰেছ পিন্ধিছিল যিযোৰ সকলোতকৈ ইউনিক আৰু আচৰিত আছিল। এই ড্ৰেছযোৰ 63খন ফুটবল গ্ৰাউণ্ডৰ সমান আছিল। আপুনি নিশ্চয় এই ফটোখন দেখি বুজিবই পাৰিছে। নাম্বাৰ 3, US নেভিয়ে আজিলৈকে 72টা ডলফিনক এনেকুৱাকৈ ট্ৰেইনিং দিলে যিকেইটাই যিকোনো পানীৰ তলৰ শত্ৰু বা বেলেগ কিবা শত্ৰুৰ বাহনক বিচাৰি উলিওৱাত সহায় কৰে। নাম্বাৰ 2, বন্ধুসকল, বৰ্তমান 1 ডলাৰ মানে আমাৰ ইণ্ডিয়ান ৰুপিজত 74 ৰুপিজ। কিন্তু 1917 চনত ইণ্ডিয়াৰ 1 টকা 13 ডলাৰৰ সমান আছিল। নাম্বাৰ 1, বন্ধুসকল, এই পৃথিৱীৰ যিকোনো মানুহে আজিলৈকে ফেচবুকত যিবোৰ পোষ্ট কৰিছিল অৰ্থাৎ ফটো, ভিডিঅ', কমেণ্ট, এই সকলোবোৰ ডাটা এই ঠাইডোখৰতে ষ্ট'ৰ হৈ থাকে, অৰ্থাৎ এইটোৱে হৈছে ফেচবুকৰ ডাটা চেণ্টাৰ। চ' আজিৰ ভিডিঅ'টো আছিল ইমানে। আশা কৰোঁ ভিডিঅ'টো চাই আপুনি বহুতেই ভাল পালে, আৰু যদি সঁচাকৈ ভাল পালে বা ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলোঁ বুলি ভাবে দেন ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।